গুড মৰ্ণিং মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আশা কৰোঁ তোমালোক সকলো ভালে আছা আৰু পঢ়া শুনাবোৰ নিয়মীয়াকৈ কৰি আছা। কৰোণা মহামাৰীৰ বাবে যিহেতু আমাৰ বিদ্যালয় বহুদিন বন্ধ ৰাখিব লগা হৈছে, সেয়েহে আমি এনেদৰেই ঘৰতে থাকিয়েই পঢ়া শুনাবোৰ নিয়মীয়াকৈ কৰি থাকিব লাগিব। তোমালোকে বাৰু খেলা ধূলা কৰিছা নে নাই? ঘৰতে থাকি যিবোৰ খেল খেলিব পাৰা সেইবোৰ খেলি থাকিবা, কিয়নো খেলা ধূলাইহে আমাৰ শৰীৰটো সুস্থ সবল কৰি ৰখাত সহায় কৰে। সেয়েহে পঢ়া শুনাৰ লগে লগে নিয়মীয়াকৈ খেলা ধূলাও কৰি থাকিবা। বাৰু ঠিক আছে, এতিয়া তোমালোকে এই বস্তুবোৰ চোৱাচোন। মই যে টেবুলতেই ৰাখি থৈছোঁ বস্তুবোৰ, এই বস্তুবোৰ তোমালোকে এবাৰ ভালদৰে চোৱা। তোমালোকে দেখি থকা বস্তুৱে এই সকলোবোৰ, হয় নাই বাৰু? তোমালোকে চিনি পাইছাই, তোমালোকে এই বস্তুবোৰ লৈ তোমালোকে খেলাও আৰু তোমালোকে এই বস্তুবোৰৰ নামবোৰো জানা। হ'লেও বাৰু মই তোমালোকক এবাৰ কৈ দিছোঁ ইয়াত কি কি আছে, ঠিক আছে? এইটো হৈছে তোমালোকে খেলি ভাল পোৱা বল, তাৰপাছত এইখন হৈছে লুডু, এইখন হৈছে দবা খেলা বৰ্ড, তাৰপাছত এয়া হৈছে শিলগুটি, এয়া হৈছে এইটো হৈছে কাপোৰ চিলাই কৰা গুলি, আৰু এইটো হৈছে টেপ, আৰু এয়া হৈছে খাৰু, তাৰপাছত এয়া হৈছে কেইজোপামান বেলেগ বেলেগ গছৰ পাত, আৰু এয়া তোমালোকৰ ৰাবাৰ পেঞ্চিল, আৰু এডাল হৈছে চক পেঞ্চিল, আৰু এইখন এখন কিতাপ, আৰু এখন বহী, আৰু এটা পেঞ্চিল বাকচ। বাৰু তোমালোকে এতিয়া কোৱাচোন, এই যে বস্তুবোৰ তোমালোকে দেখিলা, এই বস্তুবোৰৰ বাৰু দেখাত মিল আছেনে? নাই, নহয় জানো? এই বস্তুবোৰৰ চেহেৰাৰ দেখাত অলপো মিল নাই, ইটো সিটোৰ লগত অলপো নিমিলে। এই যে বস্তুবোৰ দেখিবলৈ বেলেগ বেলেগ, এটাৰ লগত আনটো নিমিলে, এই বিষয়তে আমি আজি এটা পাঠ শিকিম, আৰু তোমালোকৰ গণিত পাঠ্যপুথিত এই বিষয়ত এটা পাঠ আছে, সেইটো হৈছে তোমালোকৰ পাঠ্যপুথিৰ 3 নং পাঠ, আকৃতি। এই আকৃতি পাঠটোত আজি আমি বস্তুৰ ভিন ভিন আকৃতিৰ বিষয়ে শিকিম। তোমালোকে তেতিয়াহ'লে এতিয়া কথাবোৰ মন দি শুনি যোৱা আৰু চাই যোৱা। তেতিয়াহ'লে ব'লা আমি তোমালোকৰ 5 নং আকৃতিলৈ যাওঁ। ছাত্ৰ ছাত্ৰীসকল, আকৃতি বহু ধৰণৰ আছে, কিন্তু আমি আজি মাত্ৰ 3টা আকৃতিৰ বিষয়েহে শিকিম, আৰু এই আকৃতিকেইটা হৈছে 3-কোণীয়া, 4-কোণীয়া আৰু ঘূৰণীয়া। নামকেইটা মই আকৌ এবাৰ কৈ দিছোঁ, 3-কোণীয়া, 4-কোণীয়া আৰু ঘূৰণীয়া। এই আকৃতিকেইটাৰ আৰু বেলেগ নামো আছে, সেই বিষয়ে তোমালোকে তোমালোকৰ 5ৰ শ্ৰেণীত শিকিবলৈ পাবা। এতিয়া তোমালোকে এই আকৃতিকেইটাক এইকেইটা নামেৰে জানি থোৱা। এই বেলেগ বেলেগ আকৃতিৰ ওপৰত মই এটা পদ্য লিখিছিলোঁ, তোমালোকে এতিয়া এই পদ্যটো শুনাচোন, মই গাই দিছোঁ, তোমালোকেও তেনেদৰে গাবলৈ চেষ্টা কৰিবা। পদ্যটোৰ নাম হৈছে আকৃতি। মোৰ নাম 3-কোণীয়া, দেখিবলৈ বৰ ধুনীয়া, মোৰ 3টা চুক, 3খন বেৰে বেৰি ৰাখে, সোমাবলৈ নিদিওঁ তোক। মই হ'লো 4-কোণীয়া, 3-কোণীয়াতকৈ ডাঙৰ, বেৰ মোৰ 4খন, 4 চুকত বহাব পাৰোঁ ভকত 4জন। মই ঘূৰণীয়া, লুডুৰ পুডুৰ, বাগৰি বাগৰি ঘূৰি ফুৰোঁ, ভাগৰ নালাগে মোৰ,
ঠিক আছে তোমালোকে পদ্যটো কেনে পালা আৰু তোমালোকেও এনেদৰে গাবলৈ চেষ্টা কৰিবা এতিয়া আহা কেবিনমান তিনিকুণীয়া আকৃতিৰ বস্তু চাওঁ তোমালোকে যে জন্মদিন পাতিলে টুপি এটা পিন্ধা জন্মদিনৰ টুপি সেই টুপিটো হৈছে তিনিকুণীয়া নহয়নে বাৰু আকৌ তোমালোকে খাই ভাল পোৱা যে ছেণ্ডউইচ ছেণ্ডউইচটো তিনিকুণীয়া আৰু ইয়াৰ উপৰিও আৰু অন্য কিছুমান বস্তুও আমি তিনিকুণীয়াকৈ কাটি বনাওঁ তাৰ বাদেও কিছুমান গছৰ পাত তিনিকুণীয়া যেনে আহন গছৰ পাতখিলা তিনিকুণীয়া জবা ফুলৰ পাতখিলাও দেখাত তিনিকুণীয়া যেন লাগে আকৌ নিম পাতবোৰো দেখিবলৈ তিনিকুণীয়া আকৃতিৰ এনেধৰণেৰে আমি আৰু বহুতো গছৰ পাত তিনিকুণীয়া আকৃতিৰ পাওঁ এতিয়া চোৱা কিছুমান চাৰিকুণীয়া আকৃতিৰ বস্তু চাৰিকুণীয়া আকৃতিৰ বস্তু আমি বহুতো দেখিবলৈ পাওঁ তোমালোকে সদায় ব্যৱহাৰ কৰি থকা বস্তু কিতাপ বহীৰ পৰা আৰম্ভ কৰি তোমালোকৰ পেঞ্চিল বাকচ তোমালোকে খেলা লুডু দবা খেলৰ বৰ্ডখন কেৰম বৰ্ড তোমালোকে লিখা ফলিখন আকৌ আমি বিদ্যালয়ত লিখিবলৈ ব্যৱহাৰ কৰা ব্লেকবোৰ্ডখন ইত্যাদিকে ধৰি ঘৰখনতো আমাৰ বহুতো চাৰিকুণীয়া বস্তু আছে গতিকে তোমালোকে চাৰিকুণীয়া বস্তুৰ উদাহৰণ দিবলৈ গ'লে বহুতো পাবা তোমালোকে চাবাচোন এতিয়া চোৱা কেইটামান ঘূৰণীয়া বস্তুৰ উদাহৰণ যেনে বল বিস্কুট ঘড়ী গাড়ীৰ চকা আকৌ আমাক যে দিনত তাপ আৰু পোহৰ দিয়ে কি বেলি আকৌ ৰাতি যে পোহৰ দিয়ে জোন বাই বেলি আৰু জোন দুয়োটাই তেতিয়াহ'লে ঘূৰণীয়া বস্তুৰ উদাহৰণ নহয় জানো ঠিক আছে আমি খোৱা কিছুমান ফল মূল ঘূৰণীয়া তেনেধৰণৰ ঘূৰণীয়া ফল কেইটামান হৈছে আমলখি বগৰী কমলা ৰবাব টেঙা তৰমুজ আদি তোমালোকে বাৰু এই ফল মূলবোৰ খাই ভাল পোৱানে এইবোৰ হৈছে ঘূৰণীয়া ফল মূল বাৰু ছাত্ৰ ছাত্ৰীসকল এতিয়া তোমালোকে চোৱা এয়া কেইটামান তিনিকুণীয়া বস্তু লৈছো আৰু এয়া চাৰিকুণীয়া বস্তু আৰু এইকেইটা হৈছে ঘূৰণীয়া বস্তু এতিয়া আমি চাম ইয়াত যদি এই বস্তুকেইটা আমি এৰি দিওঁ তেতিয়া কেনেকৈ যায় প্ৰথমতে চাওঁ তিনিকুণীয়া বস্তুকেইটা এতিয়া আমি তিনিকুণীয়া বস্তু এটা যদি এনেদৰে এৰি দিওঁ তেতিয়া এনেধৰণে যোৱাটো কি বুলি কোৱা হয় চুচৰি যোৱা বুলি অৰ্থাৎ তিনিকুণীয়া বস্তু এটা চুচৰি যায় দেখিছানে তিনিকুণীয়া বস্তু এটা চুচৰি যায় এতিয়া চোৱা চাৰিকুণীয়া বস্তু এটা এয়া হ'ল তোমালোকৰ পেঞ্চিল কটা মেচিন আৰু অৰ্থাৎ চাৰিকুণীয়া বস্তুবোৰো এনেদৰে এৰি দিলে চুচৰি যায় অৰ্থাৎ আমি কি পালো তিনিকুণীয়া আৰু চাৰিকুণীয়া এই দুয়োটা বস্তুৱে চুচৰি যায় এতিয়া চাম আমি ঘূৰণীয়া বস্তুবোৰ কেনেকৈ যায় এতিয়া চোৱা এইকেইটা গোটেইকেইটা বস্তু ঘূৰণীয়া বস্তু গতিকে প্ৰথমতে আমি চাওঁ এই চক পেঞ্চিলডাল কেনেকৈ যায় ঘূৰণীয়া বস্তু এটা যেতিয়া আমি এৰি দিওঁ তেতিয়া দেখিছানে
হব পাৰো এইটো হৈছে কাপোৰ সিলোৱা গুলি আৰু এডাল হৈছে তোমালোকৰ পেন্সিল এডাল চাওমি দেখিলানে এই যে ঘূৰণীয়া বস্তুবোৰ কেনেদৰে গ'ল বাগৰি গ'ল ঘূৰণীয়া বস্তুবোৰ এনেদৰে যোৱাটো কি বুলি কোৱা হয় বাগৰি যোৱা অৰ্থাৎ ঘূৰণীয়া বস্তু তেতিয়াহ'লে বাগৰি যায় আৰু তিনিকুণীয়া আৰু চাৰিকুণীয়া বস্তুবোৰ চুচৰি যায় এই যে ঘূৰণীয়া বস্তুবোৰ দেখিলোঁ আমি বাগৰি যোৱা বস্তুবোৰ সদায় বহু দূৰলৈ যাব পাৰে কিন্তু চুচৰি যোৱা বস্তুবোৰ বহু দূৰ যাব নোৱাৰে বাৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি আজি এই পাঠত তিনিওটা আকৃতিৰ বিষয়ে বহুতো কথা আলোচনা কৰিলোঁ আশা কৰোঁ তোমালোকে কথাবোৰ ভালদৰে বুজি পাইছা আৰু তেনে আকৃতিৰ ভিন ভিন বস্তুবোৰ চিনি পাবলৈ সক্ষম হৈছা এতিয়া মই তোমালোকক এই পাঠৰ অনুশীলনী হিচাপে দুটামান কাম দিব বিচাৰিছোঁ তোমালোকে এই কামকেইটা কৰি আজিৰ এই পাঠটো পুনৰবাৰ আওৰাই চাবা বুলি আশা কৰিলোঁ তোমালোকৰ এই কামকেইটাত তেনেধৰণৰ কিছুমান আকৃতিৰ লগত কিছুমান বস্তু মিলাব লাগে আৰু কিছুমান আকৃতি কিমান আছে সংখ্যাৰে সেইটো লিখিব লাগে আৰু এখন ছবি মই আঁকি দিছোঁ সেই ছবিখন তোমালোকেও তেনেদৰে আঁকি তাত বেলেগ বেলেগ আকৃতিত বেলেগ বেলেগ ৰং দিবা আৰু সেই আকৃতিকেইটা কিমান কিমান আছে মানে কেইটা আছে সংখ্যাৰে লিখিবা ঠিক আছে আশা কৰোঁ তোমালোকে কামকেইটা কৰিব পাৰিবা তেতিয়াহ'লে আজিলৈ তোমালোকৰ কাম ইমানেই তোমালোকলৈ পুনৰ মৰম যাচি আৰু কুশলে থকাৰ কামনা কৰি আজিৰ পাঠ ইমানতে সামৰিছোঁ।